हेलो फ्रेंड्स की खबर आपनालोकर आशा करिছো आपनालोक आटाई भाले आछे कुशले आछे हेपी आछे आरो हेल्दी आछे एटु जुआकाली हुते जुआकाली आबेली 5:10 माনত এনেকে বতাহ ধুমুহা আহিলে আৰু বতাহ ধুমুহা অহাৰ কাৰণে মই বৰষুণ দিব বুলি গমেই পালো বৰষুণৰ আগজাননী যিহেতু এই কাৰণে এই ফুলৰ ষ্টেণ্ডাল মই টানি টানি সমুখলৈ লৈ গৈছো কাৰণ বহুত ধুলি পৰি লেতেৰা হৈছিল আৰু তাতে থকা যিবোৰ ফুলৰ টাব আছিল সব টাববোৰ মই তললে নমাই দিলো আৰু অকমান পিছতে পুৰা ধাৰাসাৰ বৰষুণ আৰম্ভ হৈ গল পুৰা মুৰিয়া বেলকনিত কাপোৰ মেলা আছিলে সব এইবোৰ পৰি অৱস্থা বেয়া হৈ গল গোটেইবোৰ ঘৰৰ ভিতৰলৈ চপাই দিলো আৰু দৰ্জা খিৰিকীবোৰ বন্ধ কৰি দিলো আৰু ঠিকে আছিলে যেতিয়া বতাহ ধুমুহা আহিছিলে তেতিয়া কাৰেণ্টটো গুচি গল ইনভাৰ্টাৰত সকলোবোৰ চলি আছিলে লাইট ফেন কিন্তু কি হ'ল জানো হঠাতে ইনভাৰ্টাৰটো বন্ধ হৈ গল কি অৱস্থা আজি আমাৰ আজি হেইকাৰণে কেন্ডেল জ্বলাইছো আজি দিব লাগিব দে ফুকে দে নহয় কেন্ডেলডাল ফুকে দে এটোৰ বাৰ্থডে হেপি বাৰ্থডে গাম মই সবাই কেন্ডেল জ্বলাই দিলে এতিয়া পিঠু বাবা আজি কি অৱস্থা হৈ যায় না তে চাহ খাওঁ ৰবা এই টৰ্চ জ্বলাই জ্বলাই চাহ বনাম কেকটো মত গেল দে এইটো ফুকে দে তো কেক দে হেপি বাৰ্থডে গাম দে হে কেক নহলি হে হেৰি যে আছে হটকেছ আছে কি হটকেছ কাটে হটকেছ চলা হটকেছ কাটে বোলে কেক বুলি আৰু কাৰেণ্ট থাকক নাথাকক সন্ধিয়া চাহকাপটো খাবই লাগিব এইটো হ'ল আমাৰ দেবু বাবা হাই কৈ দিয়া আৰু এইটো হ'ল আমাৰ পিঠু বাবা দেবু বাবা থাকে দিল্লীত সি কালি যাব তে আজি গোটেইকেইটাকে মই ভাত খাব মাতিছিলোঁ আৰু আজি আমাৰ এয়া অৱস্থা কেণ্ডেল লাইট এতিয়া ডিনাৰটোতো হোৱা নাই এতিয়া টাইম গতিকে এতিয়া কেণ্ডেল লাইট টি টাইম আৰু ল'ৰা ছোৱালীকেইটা ৰাতি ভাত খাবলৈ মাতিছিলোঁ ভাবিছিলোঁ সিহঁত আহি পোৱাৰ লগে লগে আইচক্ৰীম দিম আইচক্ৰীম এটা মেংগো আইচক্ৰীম এটা বনাই ৰাখিছিলোঁ কিন্তু কাৰেণ্ট নাথাকাৰ কাৰণে মেংগো আইচক্ৰীমটোৰ অৱস্থা একদম গেলি বেয়া হৈ গ'ল মেংগো আইচক্ৰীম গৈ কিনে কাষ্টাৰ্ডত পৰিণত হৈ গ'ল সিহঁতক সুধিলোঁ এনেকৈ খাবি নেকি সিহঁতে ক'লে খাম গতিকে উলিয়াই দিছোঁ আৰু যি কৰে কৰক এনেকৈ আটাইকেইটা ল'ৰা ছোৱালী লগ হ'লে ছোৱালী দুজনীলৈ বৰকৈ মনত পৰে কিন্তু কি কৰিব উপায় নাই আৰু অলপ থাকক নেকি অলপ দেৰি লাইন আহালৈকে সিহঁতকো দিয়া পাৰি দেখুৱা কাৰেণ্ট আহক বুলি ৰৈ থাকিলেনো কেনেকৈ হ'ব সেইকাৰণে কেণ্ডেল জ্বলাই এয়া দাইল হৈ গ'ল মোৰ দাইল বনালোঁ আৰু দাইল তেল মাৰোঁতে চাওকচোন চম্ভাৰ মাৰোঁতে অৱস্থা বেয়া হৈ গ'ল চিটিকি কিনে আৰু এইপিনে বহাই দিছোঁ ভেন্দি আৰু ভাত আৰু যিহেতু মাটন বনাম এয়া মাটনৰ তেলখিনিত মই উতলা পানী ঢালি দিলোঁ আৰু ঠিক সেইখিনি সময়তে আহি গ'ল লাইন গতিকে বঢ়িয়া আৰু একদম চিম্পল মাটন বনাম মই 1.5 কেজি মাটন লৈছোঁ 1.5 কেজি মাটনত দুটা ডাঙৰ পিঁয়াজ এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ ইয়াত দিলোঁ জিৰা গুড়ি 2 চামুচ ধনিয়া গুড়ি 3 চামুচ ধনিয়া গুড়িটো অকণমান বেছিকৈ দিওঁ মই মাটন বনালে আৰু জোখমতে হালধি অকণমান সৰিয়হৰ তেল আৰু সোৱাদ অনুযায়ী নিমখ দি কিনে এইখিনি ধুনীয়াকৈ সানি লৈ 10-15 মিনিটৰ কাৰণে মেৰিনেট হ'বৰ কাৰণে থৈ দিম মই ভালকৈ সানি ল'ব লাগিব গোটেইখিনি মাংসত যাতে মছলাখিনি লাগি যায় তাৰপিছত 10-15 মিনিট থৈ দিম মই মেৰিনেট হ'বৰ কাৰণে আৰু জুইত কেৰাহীখন বহাই দিলোঁ কেৰাহীখন গৰম হোৱালৈকে ভাবিলোঁ ল'ৰা ছোৱালীকেইটাক এবাৰ চাই আহোঁ চাওঁ যে দেবু পুৰা শুই আছে গৰম লগা নাই এইখন ই বন্ধ কৰিছে নেকি এইটো দাদাই বন্ধ কৰি দিছে নেকি দাদাই বন্ধ কৰি দিছে দাদা পুৰা শুই গ'ল আৰু বাচ্চা পাৰ্টি ভোক লাগিছে নেকি ডাউমনো ক'ত হিয়া অ'কে আৰু বাহিৰত পুৰা বৰষুণ এয়া শব্দটো শুনি চাগে গম পাইছে আৰু মোৰ কেৰাহীখন গৰম হ'ল ইয়াত এতিয়া দি দিছোঁ মই তেল সৰিয়হৰ তেল 1 কাপমান জোখত হ'ব আৰু দিছোঁ মই 1 চামুচ পাঁচফোৰণ 2টা তেজপাত আৰু গৰম মছলা লং ইলাইচি দালচেনি জাইফল জাবিত্ৰী যি থাকে আৰু অকণমান লৰাই দিছোঁ
অকণমান ভাজা গৈ ধুনীয়া গোন্ধ এটা ওলাইছে। এতিয়া ইয়াত মই দি দিম মেৰিনেট কৰি থোৱা মাংসখিনি। একেবাৰে চিম্পল এইটো ৰেচিপি আৰু পোলাওৰ লগত খাবলৈ বৰ ভাল হয় এইটো ৰেচিপি। তেলত দি দিলোঁ মেৰিনেট কৰি লোৱা মাংসখিনি। এটি ধুনীয়াকৈ এতিয়া লৰাই দিম। এনেকৈ লৰাই চৰাই অকণমান যেতিয়া মানে ফ্ৰাই হ'ব আৰু অকণমান পানী দিম আৰু অকণমান লৰাম। এনেকৈ মই মাটন বনাওঁ। মাটনটো আপুনি যিমানে ফ্ৰাই কৰিব সিমানে তাৰ টেষ্টটো বাঢ়ে। আৰু মই আদা নহৰু দিয়া নাই। এয়া দেখিছেনে মাংসখিনিৰ পৰা পানী ওলাইছে। এই পানীখিনি একদম নাইকিয়া হৈ যেতিয়া আকৌ তেল বিৰিঙি ওলাব ধৰিব তেতিয়াহে মই ইয়াত আদা নহৰু পেষ্ট দিম। আৰু আনটো চাইডে মই আকৌ কুকাৰ এটা উঠাই দিলোঁ। ইয়াত পোলাও বনাম। কুকাৰটো গৰম হোৱাত ইয়াত দি দিলোঁ মই ৰিফাইন তেল। আৰু ৰিফাইন তেলখিনি গৰম হোৱাত দিলোঁ মই 2 চামুচ চেনি। চেনিখিনি কেৰামেল হোৱালৈকে অকণমান ভাজিম, ৰঙা হোৱালৈকে। আৰু এয়া চাওকচোন ধুনীয়া কালাৰ এটা আহিছে। ইয়াত দি দিলোঁ মই তেজপাত দুখিলা আৰু কাটি লোৱা পিঁয়াজ। এইখিনি ধুনীয়াকৈ পিঁয়াজৰ কেঁচা ভাৱটো যোৱালৈকে ভাজিম। আৰু যিহেতু চেনিখিনি কেৰামেল হৈ গৈছিলে গতিকে দেখিবৰ কাৰণে কালাৰটো বৰ ধুনীয়া আহিছে। আৰু এইপিনে মোৰ মাংস এয়া মই দি দিছোঁ জলকীয়া মই এনেকৈ কিউব কৰি ৰাখিছিলোঁ, আইচ কিউব কৰি ৰাখিছিলোঁ পেষ্ট বনাই কিনে। সেইটো দি দিছোঁ। বেছি দিয়া নাই, এটা আইচ কিউব দিছোঁ কাৰণ টিকলা এটা আছে, সি বেছি হ'লে খাব নোৱাৰিব। আৰু দি দিছোঁ মই আদা নহৰু পেষ্টখিনি। এতিয়া ধুনীয়াকৈ লৰাই দিম। লৰাই ভাজি থাকিম আৰু এনেকৈ অকণমান পানী দিম, অকণমান ভাজিম। আৰু এইপিনে চাওক ধুনীয়াকৈ পিঁয়াজখিনিও ভজা হৈ গ'ল। পিঁয়াজৰ কেঁচা ভাৱটো নাইকিয়া হৈ গ'ল। কালাৰ ধুনীয়া আহিছে। এতিয়া ইয়াত দি দিম মই কাজু। অকণমান দেৰি কাজুখিনি ভাজিম, বৰ বেছি দেৰিলে নহয়। অকণমান কাজুখিনি দি লৰাই চৰাই দিম। কাজুখিনিতো খুব ধুনীয়া কালাৰ এটা আহিছে। এতিয়া ইয়াত দি দিম মই ধুই থোৱা জহা চাউল। মই জহা চাউল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে জহা চাউল নহ'লে বাচমতি বা বেলেগ কিবাও ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াত দি দিলোঁ সোৱাদ অনুসৰি নিমখ। দি ধুনীয়াকৈ লৰাই দিম। যিহেতু দেৰি হৈ গৈছে মই 2টা চাইডে গেছটো জ্বলাই লৈছোঁ। এটা চাইডে কিবা বেলেগ বনাইছোঁ, এটা চাইডে কিবা বেলেগ বনাইছোঁ, তেনেকৈ বনাবলগীয়া হৈছে। আৰু যিটো চাইডে মই মাংস বহাইছিলোঁ এয়া মাংসও বনাই আছোঁ। এনেকৈ ভাজি আছোঁ আৰু ফ্ৰাই কৰি আছোঁ। প্ৰায় 50% মই কেৰাহীটোতে ফ্ৰাই কৰিম কাৰণ বাকীখিনি মই আজি কুকাৰত দি দিম যিহেতু দৌৰা। কিন্তু 50%টো আপুনি কেৰাহীত ফ্ৰাই কৰিবই লাগিব, তেতিয়াহে ভাল আচল টেষ্টটো আহিব। আৰু এয়া পোলাও লৰাই আছোঁ। অকণমান ভাজা যাব লাগিব চাউলকেইটা। আৰু ইয়াত দি দিছোঁ এতিয়া মই খিচমিচ আৰু 2 চামুচ ঘি। ডাঙৰ চামুচেৰে 2 চামুচ ঘি দি দিছোঁ। এতিয়া আৰু অকণমান লৰাই দিম। পোলাওটো খুব লৰাব লাগে, নহ'লে তলত লাগি গ'লে বেয়া হয়। সেইকাৰণে অকণমান বেছিকৈ লৰাই চৰাই থাকিব লাগে। আৰু ধুনীয়াকৈ ভাজা হৈ গ'ল। এতিয়া ইয়াত দি দিম মই জোখমতে পানী। আৰু পানীখিনি মই একেলগে দি নিদিওঁ কাৰণ যদি পানীখিনি বেছি হৈ যায় তেতিয়াও বেয়া, কম হৈ গ'লে তেতিয়াও বেয়া। গতিকে অকণমান দি মই চাইছোঁ জোখটো যে পাৰফেক্ট হৈছে নে নাই। এনেকৈ অকণমান পানী দি লৰাই চোৱাৰ পিছত আন্দাজটো হৈ যায়। যেনেকুৱাকৈ আমি ভাতত দিওঁ পানী, ভাত বনালে যিমানখিনিমান পানী দিওঁ তেনেকুৱা আন্দাজতে পানীটো দি ধুনীয়াকৈ
ধুনীয়াকৈ অকণমান লৰাই এতিয়া এটা চিটি আহিবলৈ মই ঢাকনিখন লগাই দিম, দি এটা চিটি আহিবলৈ দিম। আৰু এইখিনি মাছখিনিত দিলোঁ হালধি, নিমখ, চুজি দিছোঁ মই অকণমান, আৰু এটা কণী ভাঙি দিম। দি ধুনীয়াকৈ এইখিনি সানি এইখিনি ফ্ৰাই কৰিম। ল'ৰা ছোৱালীয়ে যিহেতু মাছ ফ্ৰাইটোৱে ভাল পায়, সেইকাৰণে মই ফ্ৰাই কৰিয়ে ৰাখি দিম। এইখিনি অকণমান দেৰি ছাইডকৈ থৈ দিম। আৰু এইপিনে মোৰ পোলাও এটা চিটি আহি গ'ল কুকাৰৰ, গতিকে এইখিনি মই নেচাৰেলি ঢাকনিখন খোল খাবলৈ থৈ দিম। আৰু এইপিনে বহুৱাই দিলোঁ মই আন এখন পেন। এইপিনে মাংসত মই পানী দি দিলোঁ। মাংস ভজা হৈ গ'ল 50%। এতিয়া পানী দি দিছোঁ জোখমতে। পানী দি অকণমান লৰাই যেতিয়া ভালকৈ এটা উতল আহিব, তেতিয়া মই ইয়াক কুকাৰলৈ ট্ৰেন্সফাৰ কৰি দিম। আৰু আনপিনে এইখন পেন গৰম হ'ল, ইয়াত মই দি দিছোঁ তেল, সৰিয়হৰ তেল। মাংসখিনি এতিয়া মই ট্ৰেন্সফাৰ কৰিম। একদম পূৰা ৰবট টাইপ, মানে এইপিনেও কৰি আছোঁ সেইপিনেও কৰি আছোঁ এনেকুৱা। কাৰণ কাৰেণ্টক ৰখি থাকোঁতে অলৰেডি বহুত দেৰি হৈয়ে গ'ল, সেইকাৰণে মানে মই একদম দুইপিনে হাত চলাইছোঁ আৰু এইপিনেও বনাইছোঁ সেইপিনেও বনাইছোঁ। যিহেতু অকণমানি এটা আছে, তাৰ আকৌ কালি মানে স্কুল আছে, গতিকে শুব লাগিব, সেইকাৰণে জল্দি কৰিছোঁ মই। আৰু এইপিনে তেল গৰম হৈ গ'ল, ইয়াত মই দি দিলোঁ মাছকেইটা। আৰু মন কৰিব, এনেকৈ যেতিয়া আপুনি চুজি তুজি দি কিনে মাছখিনি ভাজিব, তেতিয়া খুব কম জুই দি কিনে মাছখিনি ভাজিব লাগিব, নহ'লে ওপৰটো পূৰা ক্ৰিস্পি হৈ যায়, ভিতৰটো ভালকৈ নিসিজে। আৰু এয়া পোলাও হৈ গ'ল মোৰ ৰেডি। এইপিনে মাছখিনি মই লুটিয়াই দিছোঁ। এনেকৈ এবাৰ মাছ ফ্ৰাই কৰি খাবচোন, বিৰাট টেষ্টি হয়। আৰু মই যে কুকাৰত মাংসখিনি দিছিলোঁ, প্ৰায় 8টামান চিটি অহাৰ পিছত মই কুকাৰটো খুলি কিনে চালোঁ, প্ৰায় সিজি গৈছে। এতিয়া যিখিনি মাংসৰ তেলত মই গৰম পানী দি থৈ দিছিলোঁ, গোটেইখিনি মই ইয়াত দি দিলোঁ। দি কিনে এতিয়া 15 মিনিটমান সময় পুনৰ উতলাই দিম। আৰু হৈ গ'ল মোৰ ৰেডি, মাংসও ৰেডি হৈ গ'ল। এয়া বুটৰ দাইল, এয়া পোলাও, এয়া ভেন্দি ভাজি, ভাত আৰু মাংস। আৰু এইপিনে গৰম মাছ ভাজি আছোঁ মই। মাছটো যিহেতু গৰম খাই ভাল লাগে, গৰম ফ্ৰাই কৰি থাকিম, সিহঁতক দি থাকিম। কেনেকুৱা হৈছে পোলাও? বঢ়িয়া হৈছে। পিঠু সৰুমনো ডাঙৰমনো বঢ়িয়া লাগিছে। মই মাছ খাই বেয়া পাওঁ, কিন্তু অলপ টেষ্ট কৰিছোঁ তাৰপিছত আৰু টেষ্টি হৈছে। বাচ্ছাবিলাকৰ সেয়াই ভাল, আৰু অকণমান কিবা বনালে খোজ হৈ যায়। মই মাছটো ধুনীয়াকৈ চুজি তুজি দি কিনে ভাজিছোঁতো। খোৱা, তোকো খাবা নেকি এটা মাছ? মই কাঁইট বাছি দিম, খোৱা। তেনেহ'লে আজিৰ ব্লগটো ইমানতে সামৰণি মাৰোঁ। যদি আপোনালোকৰ ব্লগটো চাই অকণমান হ'লেও ভাল লাগিছে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু ওচৰতে থকা বেল বাটনটো ক্লিক কৰি ৰাখিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। লাইক কৰিব, ফ্ৰেণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব। তেনেহ'লে আজিলৈ বাই বাই, পুনৰ লগ পাম।